ডিব্ৰুগড়ৰ আমি জালান আউটডৰ ষ্টেডিয়ামত আছোঁ আৰু ষ্টেডিয়ামত আমাৰ সতীৰ্থ সাংবাদিকসকল আছে, সকলো আছে আৰু এজন মুখ্য ব্যক্তি আছে আমাৰ লগত আৰু পিছফালে সেয়া যি নাচনীৰ আচলতে প্ৰধানমন্ত্ৰীৰ আগমনত যি নাচনীয়ে আচলতে বিহু প্ৰদৰ্শন কৰিব তাৰ বাবে প্ৰস্তুতি চলি আছে আৰু একে সমান্তৰালকৈ এইখিনি সময়ত আমাৰ লগত এজন বিশেষ ব্যক্তি আছে ডিব্ৰুগড় সাংবাদিকসকলৰ লগত। ছাৰ কি ক'ব? মই আচলতে আজি ৰাতিপুৱাৰ ভাগতে মই তিনিচুকীয়ালৈ আহিছিলোঁ। তিনিচুকীয়াতে যিহেতু তাত প্ৰেক্টিচ চলি আছে, আজি চূড়ান্ত প্ৰেক্টিচ আছিলে আৰু যিহেতু ডিব্ৰুগড় মই গাৰ্জেন মিনিষ্টাৰ আৰু ডিব্ৰুগড়টো আহিলোঁ প্ৰায় 1400 যি বিৰোধী বিষয়াসকলৰ যি প্ৰেক্টিচ, সেই প্ৰেক্টিচত মই দেখিলোঁ যিহেতু ৰেল চেক্টৰতে বিভিন্ন ধৰণৰ ছিষ্টেম আছে, ছিষ্টেমৰ কাৰণে বহু বিৰোধীয়ে মানে মাটিত ঘূৰি আছে আৰু আমাৰ সাংবাদিকসকলেও যিহেতু বহু টাইম ধৰি পেলাই কষ্ট কৰি আছে, মই তেওঁলোককো দেখিলোঁ যে মাটিত ঘূৰি পেলাই তেওঁলোকে বিহৰ চূড়ান্ত আখৰাৰ চুটটো আগে ৰেডি হৈ আছে আৰু ময়ো যিহেতু ৰাতিপুৱা গুৱাহাটীৰ পৰা আহি পেলাই তিনিচুকীয়া হৈ পেলাই ইয়াতে আহিছোঁ আৰু তেওঁলোকক দেখি মোৰ ভাগৰটো লাগিলে, সেইকাৰণে মই নিজে মাটিত বহি পৰিলোঁ আৰু এইখিনি যিহেতু মোৰ প্ৰাক্তন সতীৰ্থ, কাৰণ এটা সময়ত যিহেতু মই সাংবাদিকতা কাম কৰিছিলোঁ গতিকে প্ৰাক্তন সতীৰ্থসকলকো লগ পালোঁ, ভাল লাগিলে সকলোকে শুভেচ্ছা জনাওঁ। ছাৰ আছিলে, ধন্যবাদ ছাৰলৈ। আৰু আমি এইখিনি সময়ত সেই শেষৰ যিটো শ্বট আচলতে এনেকৈ দেখাম, এই অকল ছনীয়ে ইয়াতে অন্তিম আখৰা কৰি আছে, ইয়াৰ পাছত তেওঁলোকে গুৱাহাটীলৈ ভ্ৰমণ কৰিব। যি বিশ্ব অভিলেখ আচলতে গঢ়াৰ যি প্ৰস্তুতি ৰাজ্য চৰকাৰে চলাইছে সেই তাত অংশগ্ৰহণ কৰিবলৈ, এয়া আমি ডিব্ৰুগড়ৰ জালান আউটডোৰ ষ্টেডিয়ামৰ পৰা সকলো সতীৰ্থ সাংবাদিক।